নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল স্বাগতম জনাইছো আজিৰ ভিডিঅ'টোলৈ আজি এই ভিডিঅ'টো বিশেষকৈ মই সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে আগবঢ়ালো যিসকলে ইস্যু এণ্ড ৰিডাম্পশ্যন অফ ডিভেঞ্চাৰ নামৰ চেপ্টাৰটোত জাৰ্নেল এন্ট্ৰিজবোৰ মনত কৰিবলৈ অকমান ষ্ট্ৰাগল কৰিছা এই চেপ্টাৰটোৰ পৰা শিকিবলগীয়া কথা বহুত থাকিলেও এতিয়া মই কেৱল ইম্পৰ্টেন্স দিম আমাক নৰ্মেলি পৰীক্ষাত যি ধৰণে প্ৰশ্নবোৰ সোধে সেই প্ৰশ্ন সমাধানখিনি আমি কিমান ইজিলি তাক কৰিব পাৰো কাৰণ টিপিক্যালি দেখা যায় একে ধৰণৰ কোৱেশ্চনে আমাক সুধি থাকে কেইটামান সিচুৱেচনত জাৰ্নেল এন্ট্ৰি কৰিবলৈ দিয়ে ইস্যু আৰু ৰিডাম্পশ্যনৰ বাবে কৰবাত কিছুমান প্ৰশ্নত এমাউন্টবোৰ কাল্পনিক দিয়া থাকে ইমাজিনাৰী ফিগাৰছ দিয়া থাকে কিন্তু কিছুমানত আকৌ ইমাজিনাৰী ফিগাৰছবোৰ দিয়া নাথাকে অকল জাৰ্নেল কিটা পাস কৰিলেই হয় গতিকে মই তোমালোকক আৰম্ভণিৰ পৰা শেষলৈকে জাৰ্নেল এন্ট্ৰি কেইটা লগতে এন্ট্ৰি কেইটা মনত কেনেকৈ কৰিব পাৰো আৰু এমাউন্টখিনি কেনেকৈ আমি শুদ্ধকৈ লিখিব পাৰো সেই আটাইখিনি বস্তু দেখুৱাই দিম আগতে এটা কথা কৈ থৈ দিও মই চেষ্টা কৰিম একেটা ক্লাছৰ মাজতে গোটেইখিনি বস্তু কভাৰ আপ কৰিবলৈ বাট গোটেইখিনি বস্তু যদি অকমান বেছি দীঘলীয়া যেন হয় তেতিয়া হলে মই তাক দুটা পাৰ্টত ডিভাইড কৰি দিম গতিকে যদি তোমালোকে ইয়াক এফেক্টিভ যেন অনুভৱ কৰা তেতিয়া হলে চেনেলটো সাবস্ক্ৰাইব কৰি নোটিফিকেশন বেল আইকনটো প্ৰেছ কৰি থবা যাতে মই পাৰ্ট বি টো আপলোড কৰাৰ লগে লগে তাৰ নোটিফিকেশন আগতীয়াকৈ পাই যোৱা চেষ্টা কৰিম এটাৰ মাজতে মই গোটেইখিনি কভাৰ আপ কৰিবলৈ গতিকে পলম নকৰি মই যিখিনি বেসিক স্টেপ বাই স্টেপ জানিবলগীয়া কথা আছে সেইখিনি আলোচনা কৰিছো আৰু তাৰ পাছত জাৰ্নেল এন্ট্ৰি কেইটামান মই কৰি দেখুৱাই দিম সো আহা প্ৰথমতে আমি সেই বেসিক কথাখিনি শিকি লওঁ So right, before jumping into the journal entries, মই কেইটামান বেসিক বস্তু তোমালোকক জনাই থব বিচাৰিম শেয়াৰ কৰিব বিচাৰিম যিখিনি জানিলে আমি জাৰ্নেল এন্ট্ৰিজ কেইটাৰ লগতে তাৰ এমাউন্টছ খিনি এন্ট্ৰি কৰাৰ সময়তো অকমান হেল্প পাম আগতে মই এটা ডিসক্লেমাৰ দি থৈ দিছো এইখিনি তোমালোকৰ গোটেই চেপ্টাৰটোৰ 100% নহয় কেৱল এক্সামক ফিগাৰ আউট কৰি এক্সামত যি টাইপৰ আমাক ট্ৰানজেকশনছ দিয়ে সেই ট্ৰানজেকশনছ কেইটা কেনেকৈ ইজিলি সলভ কৰিব পাৰো তাৰ বাবেহে এই টিপস বা ট্ৰিক্স খিনি মই কৈ দিবলৈ ওলাইছো গতিকে তোমালোকে সেই ভাগে তাক শিকিবা এইখিনিয়ে সৰ্বোচ্চ এক্সট্ৰিম একেবাৰে হেতু বুলি ধৰি নলবা আগতীয়াকে এইখিনি ডিসক্লেমাৰ দিলো সো ফাৰ্স্ট তোমালোকে জানিব লাগিল ডিভেঞ্চাৰৰ কনসেপ্টটো অসমীয়াত যেটো আমি ঋণ পত্ৰ বুলি কৈছো অসমীয়াত ঋণ পত্ৰ বুলি কৈছো মই এটা ডেফিনেশন মিনিং থিওৰিটিক্যাল আনসাৰ কেনেকৈ লিখিবা সেইবোৰ একো নকওঁ আমাৰ মতে ডিভেঞ্চাৰৰ মিনিংটো কি আমি মনটো বুজাবলৈ কেনেকৈ তাক শিকি লম সেইখিনিহে ক'বলৈ ওলাইছো ঋণ পত্ৰ ডিভেঞ্চাৰ ইজ নাথিং ইট ইজ সিমিলাৰ টু এ মৰ্টগেজ মানে কেনেকুৱা মই কাৰোবাৰ পৰা টকা বৰো কৰিছো ধাৰ কৰিছো আৰু সেই ধাৰক সিকিউৰ কৰিবৰ কাৰণে এটা ৰিটেন প্ৰমিস দিছো when and how I'm going to return the money মই কেনেকৈ টকাখিনি উভতাই দিম তাক মুখে মুখে প্ৰমিস নকৰি লিখিত ৰূপত দিছো আৰু সেই সাৰ্টিফিকেট খনকে আমি কি বুলি কম ডিভেঞ্চাৰ বুলি কম ইন্ডিজিনিয়াস মানি লেন্ডাৰ বোৰে কেনেকৈ কাম কৰিছিল হেতু তোমালোকে অকমান আইডিয়া কৰিবা হয়তো ফাইনান্স পেপাৰখনত তোমালোকে পঢ়িবলৈ পাইছা আগৰ বেংকিং বুলি থাকোতে তো আছিলে সিওৰ এটিআৰ সিলেবাসটো মোৰ বাবে বিশেষ ফ্যামিলিয়াৰ নহয় দ্যাট ইজ ওয়াই মই তোমালোকক হয়তো পাইছা বুলি কৈছো ইন্ডিজিনিয়াস মানি লেন্ডাৰ বা খিলঞ্জিয়া বেংক বুলি যাক কয় সহজ ভাষাত ক'লে আমাৰ গাঁৱলীয়া অঞ্চলত যিবোৰ মহাজন এই মহাজন বিলাকে কেনেকৈ কাম কৰিছিল চাবা কোনোবা এজন আৰ্থিকভাৱে দুৰ্বল ব্যক্তিক যদি অৰ্থনৈতিক সাহায্য আগবঢ়ায় ফাইনান্সিয়াল হেল্প প্ৰভাইড কৰে তেওঁৰ পৰা কোনোবা এটা মূল্যৱান সম্পত্তি নিজৰ হাতত বন্ধক হিচাপে ৰাখি লয় যেটো নৰমালি এতিয়া কমাৰ্শিয়াল বেংকবোৰেও কৰে আৰু তাৰ এগেইনষ্টহে টকা ধাৰ লৈ দিয়ে এতিয়া এইটো কেছ কৰিবলৈ যোৱাৰ সময়ত এটা বস্তু আমি লক্ষ্য কৰিব লাগে হেতু হল সামটাইম the value of the material kept as a mortgage may be much higher than the money he borrow means যিখিনি টকাৰ সামগ্ৰীটো বন্ধকত চলে তাতকৈ কেতিয়াবা ধাৰ কৰা টকাৰ পৰিমাণ আপেক্ষিকভাৱে বহু কম হ'ব পাৰে আৰু কেতিয়াবা ভাইস ভাৰ্সা মিন্স উল্টাও হ'ব পাৰে মই যিখিনি টকাৰ সামগ্ৰী কাৰোবাৰ তাত বন্ধক থৈছো মেটেৰিয়েলিস্টিক থিং হিচাপে তাৰ দামটো মই ধাৰ কৰা এমাউন্টতকে কম হ'ব পাৰে এটো পসিবিলিটিজ আছে তো ইয়াতেও তোমালোকে ডিভেঞ্চাৰ is not made by any metal or any precious things just
it is a piece of paper with some seal and signatures yate kisuman seal mohor thakibo company board of directors ba company itself nije এইটো রেসপন্সিবিলিটি লব যে টকাখিনি মোক ধাৰলৈ দিছা আৰু এইখিনি মই তোমালোকক কেতিয়া ঘূৰাই দিম কেনেকৈ ঘূৰাই দিম তাৰ মই প্ৰমিস দিলো so this is debenture is nothing this is a mortgage or it is a written promise to return the money how much we borrow and when we are going to return this money কেতিয়া এই টকাখিনি আমি ঘূৰাই দিম তাৰ প্ৰতিশ্ৰুতি clear that much next এই ডিবেঞ্চাৰ বিলাকৰ যেহেতু কোনো এটা প্ৰেসক্ৰাইব ফৰমেট নাই প্ৰেসক্ৰাইব ফৰমেট মানে ইয়াৰ কষ্ট কিমান হ'ব ইয়াৰ প্ৰাইস কিনেকৈ সেট কৰিব লাগিব এই বিষয়ে গোটেইখিনি ডিসিশনস লব পাৰিব বাই দি board of directors এইবোৰ 10 ৰ মাল্টিপ্লিকেশনত হয় মানে 10 rupees 100 rupees even 1 rupees ৰ হ'ব পাৰে এনেকুৱা কি হয় প্ৰাইসবোৰ এই প্ৰাইসত আমি দুটা কথা জানিব লাগে এটা কোৱা হ'ব ফেজ ভ্যালু অসমীয়াত ইয়াক অভিহিত মূল্য বুলি কয় বা লিখিত মূল্য বুলিও ক'ব পাৰা আৰু ইয়াৰ লগতে এটা আকৌ লিখি দিছো হেইটো ক'ব মাৰ্কেট ভ্যালু বজাৰ মূল্য আগতে কৈ লৈছো এইবোৰৰ মই তোমালোকক ডেফিনেশন থিওৰিটিক্যালি বুজাবলৈ না যাও খালি নিজক বুজি পাব নিজে বুজি পাবৰ কাৰণে যিমানখিনি ইনফৰমেশন ইনাফ মোৰ পইণ্ট অফ ভিউৰ পৰা হেইখিনিহে কম তো ফেজ ভ্যালু ইজ সিমিলাৰ টু এমআরপি of any product not exactly same একে সম্পূৰ্ণ নহয় কিন্তু কোনো এটা প্ৰডাক্টৰ কেছত আমি এমআরপি বুলি যেটো কও হেইটোৰ নিচিনা এই ফেজ ভ্যালুটো ক'ব পাৰো মানে সার্টিফিকেটস বোৰত যেটো ভ্যালু লিখা থাকিব তাকে আমি অভিহিত মূল্য বা ফেজ ভ্যালু বুলি কম এটো একচুয়াল প্ৰাইস বুলিও আমি ক'ব পাৰো যেটো ভ্যালুৰ ওপৰত বেস কৰি ইন্টাৰেষ্ট বা শেয়াৰছৰ ক্ষেত্ৰত ডিভিডেন্ড ডিক্লেয়াৰ কৰা হয় এইটো হ'ব তাৰ ভ্যালুটো নেক্সট মাৰ্কেট ভ্যালু যিমানখিনি টকাত সেল কৰা হ'ব তো ইয়াক মই আন এটা নাম ক'ব পাৰো সেলিং প্ৰাইস ইয়াক কোৱা হ'ব সেলিং প্ৰাইস যেনেকৈ আমি নৰমালি মাৰ্কেটত প্ৰডাক্টবোৰৰ ক্ষেত্ৰত দেখা পাওঁ এমআরপিত কৈ কেতিয়াবা কম দামতো বস্তুবোৰ সেল হ'ব পাৰে আৰু হাই ডিমান্ডত থকা ক্ষেত্ৰত যেটো নৰমালি পসিবল নহয় কিন্তু কেতিয়াবা দেখো আমি হাই ডিমান্ডৰ ক্ষেত্ৰত মাৰ্কেট প্ৰাইসৰ কৈ বেছি দামত সেলস হ'ব পাৰে যেটো আমি হয়তো ব্ল্যাক মাৰ্কেটিং বুলিও ক'ব পাৰো গতিকে ইয়াত কিন্তু হেতু ব্ল্যাক মার্কেটিং নহয় it is not illegal আগলৈ গৈ মই তোমালোকক বুজাম it is purely legal so there are two value you need to remember one is called face value the price which is written at the face or top of the certificate which is called the face value এটো কোৱা হ'ব লিখিত মূল্য আৰু যিমানখিনি টকাত ইনভেস্টৰস বিলাকক সেই ডিবেঞ্চাৰ বোৰ সেল কৰি দিয়া হ'ব হেতু কোৱা হ'ব মাৰ্কেট ভ্যালু or বজাৰ মূল্য clear that much ইয়াৰ পিছত কও এই দুটা আমাৰ জনাৰ কিয় দৰকাৰ আছে এই কথাখিনি কম next thing we need to know three word one is par premium and discount অসমীয়াত এইটো কোৱা হয় সমমূল্য প্ৰিমিয়ামক কোৱা হয় অধিহাৰ ডিসকাউন্টক উনহাৰ বুলি কয় কিন্তু পপুলাৰ নহয় এই ওয়ার্ডটো ইয়াক আমি ৰেহাই নাইবা বাট্টা বুলিহে ব্যৱহাৰ হোৱা বেছিকৈ দেখো এতিয়া মই তাক এলাবোৰেট কৰিম যেতিয়া বুজিবলৈ বিশেষ টান হৈ নাথাকে এইবোৰ at par at premium and at discount মই অকমান ধৰি লৈছো এক্সামিনেশনত আগবাঢ়িছো তোমালোকে ইস্যু অফ শেয়াৰ ক্যাপিটেল একাউন্টিং ফৰ শেয়াৰ ক্যাপিটেল চেপ্টাৰটো লাৰ্ন কৰি আহিছা গতিকে তাত কনসেপ্ট খিনি তোমালোকৰ ক্লিয়াৰ টু সাম এক্সটেন্ট আছে বুলি মই এজিউম কৰি লৈছো ধৰি লৈছো
তথাপিতো ইয়াৰ বাবে যিখিনি ৰিপিটেশনৰ দৰকাৰ পৰিব মই তেনেকৈ তোমালোকক আকৌ এবাৰ কৈ দিম অলপ আগতে কোৱা কেছটোৰে মই এইখিনি এক্সপ্লেইন কৰিম if face value is equal to market value মানে যিমান টকা লিখা আছে সিমান টকাতে যদি সেল হয় তেতিয়া হলে এইটো কোৱা হ'ব at par issued at par face value is equal to market value এইটো কোৱা হ'ব at par কিন্তু sometimes এনেকুৱাও হ'ব পাৰে when face value is less than market value suppose লিখা আছিলে দামবোৰ 100 rupees আৰু তাক মাৰ্কেটত সেল কৰা হৈছে 150 rupees 50 rupees extra এনেকুৱা circumstance to কোৱা হ'ব issued at a premium আৰু এই 50 rupees টোক আমি premium বা অধিহাৰ বুলি accept কৰিম it is not illegal এটো কোনো কাৰণতে অবৈধ নহয় companies act of provisions আছে if possible then company can issue their debentures as well as shares at a price higher than its face value লিখা দামতকে বেছি দামতো তাক অফাৰ কৰিব পাৰি ইনভেষ্টৰলৈ অফাৰ কৰিব পাৰি but there is a restriction small restriction hedu hol company cannot utilize that extra money as capital they will have to keep it in a specific account that account is called securities premium account jitu accounting for share capital tunaloke pai ahisila tak প্ৰতিভূতি অধিহাৰ হিসাব বুলি কোৱা হয় তো এইটো এটা সিচুৱেচন হ'ব পাৰে যত face value is less than market value tar ulota condition to means sometimes the face value may be greater than market value suppose the face value is 100 but the market value is 90 মানে 100 er bostu 90 টকাতে সেল কৰা হৈছে of course এইটোক আমি কি বুলি কম ডিসকাউন্ট বুলি কম ডিসকাউন্ট of rupees 10 এইটো তোমালোকে শেয়াৰছৰ ক্ষেত্ৰত কিন্তু এটা এনেকৈ স্পেশাল কথা শিকিছা লিখা আছিল যে after the amendment of companies act 2013 1956 ৰ একখন boldly change কৰা হৈছিল in the year 2013 ত 13 ত shares বোৰ ডিসকাউন্টত ইস্যু কৰাৰ ক্ষেত্ৰত এটা ৰেষ্ট্ৰিকশন আনা হৈছিল company cannot freshly issue shares at a discount নতুনকৈ shares বোৰ ডিসকাউন্টত ইস্যু কৰিব নোৱাৰে ৰিইস্যু কৰিব পাৰে হেতু আকো আগলৈ যদি তোমালোকৰ প্ৰবলেম থাকে মই এক্সপ্লেইন কৰিম আগলৈ but in case of debentures no such restriction is applied debenture ক্ষেত্ৰত ঋণ পত্ৰৰ ক্ষেত্ৰত তেনেকুৱা কোনো restriction নাই company can issue the debentures freshly at a discount that means at a price lesser than its face value লিখা দামতকে কম দামত তাক অফাৰ কৰিব পাৰে এটো সিচুৱেচনক কোৱা হ'ব issue of debenture at a discount so তিনিটা সিচুৱেচন তিনিটা circumstanceৰ মই word কেইটাৰ প্ৰথমতে মিনিং বুজাইছো ইয়াক আকো আগলৈ আমি বেলেগকে অকমান ইউটিলাইজ কৰিব লাগিব কাৰণ ঋণ পত্ৰৰ ক্ষেত্ৰত redemption বা repaymentৰ কন্ডিশন আছে তো গতিকে আমি ইয়াক ইউজ কৰিব লাগিব ইস্যু আৰু redemption দুয়োটা পাৰপাছত তো কি আছিল এটা আছিল issued at par when the face value is equal to market value issued at premium when the face value is less than the market value and issued at a discount when the face value is greater than the market value এই তিনটা কন্ডিশন আমি মনত ৰাখিব লাগিব ইস্যু আৰু redemptionৰ কেছত clear that much next ইয়াৰ পিছত আমি লাৰ্ন কৰিম তো তিনিটা সিচুৱেচনৰ কথা কলো বহুতৰ মতে এনেকুৱা হ'ব যে ইস্যু আৰু redemption দুটা সিচুৱেচন ইয়াতে আকো সাব ডিভাইড কৰিলে আমি তিনিটাকে সিচুৱেচন পাইছো পাৰ প্ৰিমিয়াম ডিসকাউন্ট তেতিয়া হলে 3 plus 3 ছটা সিচুৱেচন হ'ব নেকি একচুয়ালি 3 plus 3 6 নহয় 3 into 3 9 circumstances হ'ব পাৰে ইস্যু আৰু redemptionৰ লগত কেনেকৈ হ'ব পাৰে let me show you হেতু তোমালোকক দেখুৱাই দিছো তো তাৰ কাৰণে মই বাৰে বাৰে যাতে ৰিপিট কৰিব নালাগে ফ্ৰেজ কেইটা এনেকৈ লিখি লৈছো ইয়াতে মই কন্ডিশন লিখিম অফ ইস্যু আৰু ইয়াতে মই লিখিম redemption মানে পৰিশোধ অসমীয়াত ক'ব পৰিশোধ ইস্যুটো বিলীকৰণ বা বিতৰণ বুলি কম
Now see the condition. মই গোটেই statement আকাৰে লিখাৰ আগতে এটা এক্সাম্পল with figures লম আৰু সেই সিচুৱেশনটোৰ পাছতহে তোমালোকক নামটো কম কিছু সময়ৰ কাৰণে তোমালোকে ডিভেঞ্চাৰ ৱৰ্ডটো পাহৰি যোৱা আৰু এজুম কৰি লোৱা এজন ব্যক্তিৰ হাতত এটা গোল্ড মেড ৰিং আছে আৰু সেই ৰিংটো তেওঁ কাৰোবাৰ হাতত বন্ধক থৈ কিছু টকা ধাৰ কৰিবলৈ বিচাৰি আছে এইটো এক্সাম্পল তোমালোকে প্ৰতিবাৰতে লৈ চলিবা আৰু ৰিংটোৰ দাম মই ফিক্সড কৰি দিলো at rupees say 20,000 ৰিংটোৰ দাম 20,000 এতিয়া তোমালোকৰ মনত আকো ভাব আহিব লাগিব whether this 20,000 is a market value or face value এই 20,000 টকাটো market value নে face value লিখা দাম নে এইটো বজাৰত বিক্ৰী মূল্য সেইখিনিও তোমালোকে ক্লিয়াৰ হৈ লোৱা এই 20,000 টো মই কৈছো এইটো face value gold ring to face value মানে ring to যেখিনি gold utilize হৈছে সেই ring tour gold খিনিৰ আকো এডিশন থাকিব কি তাত ম্যানুফ্যাকচারিং কস্ট থাকিব মানে যিজন জুৱেলাৰী তাক বনাই দিব তেওটো কিবা এটা চাৰ্জ কৰিব নহয় হে গোটেইখিনি মিলি পিনি তাৰ দাম কিমান টকা 20,000 এটো তোমালোকে ধৰি লোৱা কিনিবলৈ গলে 20,000 কিন্তু গোল্ড আকাৰে হয়তো সেল কৰিবলৈ গলে আমি 20,000 নাপাবও পাৰো আৰু মাৰ্কেটত গোল্ডৰ যদি ভ্যালু বাঢ়ি যায় তেতিয়াহলে তাতকে বেছিও হয়তো পাব পাৰো গতিকে তোমালোকে ইমান ডিটেইলছত যাব নালাগে সিম্পল বুজি লোৱা যে গোল্ড ring to with manufacturing cost 20,000 right to আগবাঢ়িম আমি হে মানুহজনে এই গোল্ড ৰিংটো তেওঁৰ ওচৰতে থকা এজন মানি লেন্ডাৰৰ তাত বন্ধকত থলে মৰ্গেজ হিচাপে দিলে for rupees 20,000 আৰু তেওঁ ললেও মানুহজনৰ পৰা কিমান টকা 20,000 এই ললে with a promise to return 20,000 after 1 month when he take his ring back তেওঁ 20,000 টকাৰ ৰিংটো মানুহজনক দিলে তেওঁৰ পৰা ললেও 20,000 টকা আৰু প্ৰমিস কৰিলে এমাহ পিছত তেওঁ 20,000 টকাটোকে ঘূৰাই দি ৰিংটো তেওঁ উভতাই লব in between this period he allowed interest সুদটো দিব এই এমাহটো যে তেওঁ 20,000 টো ইউজ কৰিব তাৰ কাৰণে সুদ দিব লগতে কেৱল ঘূৰাই দিব নোৱাৰিলেও যাতে মানি লেন্ডাৰ জনৰ লস নহয় তাৰ বাবে সিকিউৰ কৰিবলৈহে গোল্ড ৰিংটো কি কৰিলে মৰ্গেজ হিচাপে দিলে কিন্তু ইয়াতে আটাইকিটা ভ্যালু মই কিমান ৰাখিছো 20,000 ৰাখিছো ৰাইট এই সিচুৱেশনটো কোৱা হ'ব issued at par redeemable at par মানে লৈছিলেও 20,000 যেটো ফেস ভ্যালুৰ সমান ঘূৰাই দিয়াৰ প্ৰমিসও কৰিছে সেই 20,000 এ যেটো ফেস ভ্যালুৰ সমান এনেকুৱা সিচুৱেশনটো কোৱা হ'ব issued at par redeemable also at par পিছত মই লিখিম ডিটেইলছত এতিয়া কেৱল তেনেকৈ বুজি যোৱা নেক্সট সিচুৱেশন এটা ইমাজিন কৰা এটো সময় কিছু সময়ৰ কাৰণে পাহৰি যোৱা নেক্সট সিচুৱেশনটো গোল্ড ৰিংটো যেটো আমি জানো তাৰ ভ্যালু কিমান টকা ফেস ভ্যালু 20,000 গোল্ড ৰিংটো ওচৰে এঘৰ মানুহৰ তাত বা সেই মানি লেন্ডাৰৰ তাত মানুহজনে জুনে গোল্ড ৰিংটো বন্ধকত থবলৈ গৈছে থলে আৰু তেওঁৰ পৰা লৈ ললে 22,000 rupees সেলটো কৰা নাই নহয় একসেপ্ট কৰা এইটো কথা যে তোমালোকে আৰ্গুমেন্ট এইটো কৰিব নালাগিছে 20,000 ৰ বস্তুটো 22,000 কেনেকৈ সেল কৰিব 20,000 বুলি মই বাৰে বাৰে কৈ আছো we know the value মই থবলৈ গৈছো যে মই জানো যে হেইটোৰ দাম 20,000 rupees কিন্তু মই তাক গোল্ড ৰিং হিচাপে নহয় মই জাস্ট হাইপোথিকেট কৰিছো মৰ্গেজ দিছো হেতু বন্ধকত দিছো যে মোৰ কাৰণে তাৰ ভ্যালু বহু বেছি এইটো হয়তো মোৰ কাৰণে কাৰোবাৰ মেমৰিৰ এটা সিম্বল গতিকে এইটোৰ দাম ফোন হিচাপে 20,000 টকা হ'ব পাৰে মোৰ কাৰণে তো মিলিয়ন ডলাৰৰ ৰাইট গতিকে মই তেওঁৰ তাত বন্ধকত থৈছো এইটো 20,000 বুলি নহয় মই জাস্ট থৈছো এজ এ গোল্ড ৰিং আৰু তেওঁৰ পৰা লৈছো কিমান টকা 22,000 rupees আৰু তেওঁ প্ৰমিস কৰিছো আফটাৰ 1 month মই তেওঁ 20,000 টকা ঘূৰাই দিম আৰু গোল্ড ৰিংটো মই উভতাই লম এতিয়া তোমালোকে মোৰ লগত আৰ্গুমেন্ট কৰিব পাৰিবা যেটো তোমালোকৰ কাৰণে জাস্টিফাইড আৰ্গুমেন্ট হাউ ষ্টুপিড 20,000 টকা ধাৰলৈ দি উভতাই লোৱাৰ টাইমত 20,000 rupeesত
কোনে একসেপ্ট কৰিব উলটা হলে মানিলো হয় 20 লৈ পিনি 22000 উভতাই দিয়া that's acceptable but 22000 ধাৰলৈ লৈ নেক্সট টাইম আমি যদি 20000 দিবলৈ দিউ বুলি প্ৰমিস কৰিছো তেতিয়াহলে ধাৰলৈ দিবই বা কিয় মানুহজনে এটো প্ৰশ্ন তোমালোকৰ মনত যদি আহিছে you are absolutely in the right direction এটো আহিব লাগে তাৰ আনসাৰটো কেনেকুৱা চাবা আনসাৰটো হল মই অলপমান আগতে কৈছিলো যদিও টকাখিনি ঘূৰাই দিম বুলি প্ৰমিস কৰিছো মোৰ গোল্ড ৰিংটোৰে তাক সিকিউৰ বনাইছো কিন্তু সেই পিৰিয়ড খিনিৰ কাৰণে মই কি দিম ইন্টাৰেষ্ট দিম নে নিদিম ডেফিনেটলি দিম ইন্টাৰেষ্টৰ ৰেট যদি মাৰ্কেটৰ প্ৰিভেইলিং মাৰ্কেট ইন্টাৰেষ্ট ৰেটতকে বহুত বেছি হয় তেতিয়াহলে এই সিচুৱেচনটো পসিবল হ'ব পাৰে এই এক্সাম্পলটোৰ মাজতে আৰু এটা এক্সাম্পল লৈছো হেইটোৰে তোমালোকক ক্লিয়াৰ কৰি দিবলৈ যত্ন কৰিছো এজিউম কৰা তোমাক 10000 रुपीसৰ দৰকাৰ আৰু মোৰ তালৈ আহি তুমি 10000 रुपीस ধাৰ কৰিছা 10,000 rupees you borrow from me with a promise to pay 1000 rupees as interest at the end of each month প্ৰতি মাহৰ শেষত মোক 1000 টকা কৈ তুমি সুদ দিম বুলি প্ৰমিস কৰিছা এতিয়া if you use my money for 12 long months তুমি 12 মাহ মোৰ টকাখিনি ব্যৱহাৰ কৰিছা আৰু 12 মাহত টোটাল সুদ দি পেলাইছা how much 12000 rupees all right after 1 year তুমি মোৰ তালৈ আহিছা আৰু প্ৰিন্সিপাল এমাউন্টটো ৰিটাৰ্ন কৰিবলৈ বিচাৰিছা 10000 rupees এতিয়া তোমাৰ সব ফাইনান্সিয়াল প্ৰবলেম সৰ্ট হৈছে আৰু তুমি এই 12000 rupees টো ৰিটাৰ্ন কৰিবলৈ আহিছা 12 months 12000 rupees কিন্তু ইন্টাৰেষ্ট দিছা যেতিয়া তুমি মোক টকা ঘূৰাবলৈ আহিছা তেতিয়া মই কৈছো you don't need to pay me that entire 10000 rupees 5000 rupees তুমি ৰাখি লোৱা 5000 rupees মোক উভতাই দিলেই হ'ব এতিয়া তুমি এইখিনি কথা শুনাৰ লগে লগে মোক প্ৰেইজ কৰিবলৈ আৰম্ভ কৰিবা how kind hearted he is মই যে কিমান দয়ালু তোমাৰ কাৰণে 10000 rupees এক বছৰ আগতে ধাৰ কৰিছিলা এতিয়া তুমি মোক 5000 rupees উভতাই দিওতে মই মানি লৈছো বা মই নিজেই কৈছো যে তুমি মোক 5000 rupees দিলেই হ'ব বাতে বাতে তুমি মোৰ প্ৰশংসা কৰি যাবা মোৰ গুডউইল তোমালকে বহুত বেছি ইনক্ৰিজ কৰি থৈ যাবা কিন্তু টেকনিক্যালি সোৱা I'm not a loser even I'm multiplying my opportunity in two different way দুই ধৰণে মই মোৰ সুবিধাখিনি মাল্টিপ্লাই কৰি পেলালো কেনেকৈ 10000 rupees ত মই অলৰেডি ইন্টাৰেষ্ট কিমান পাইছো প্ৰিন্সিপালত কিয় বেছি পাইছো 12000 rupees মই ইন্টাৰেষ্টে পাইছো এতিয়া 5000 rupees আকৌ যদি মই ৰিটাৰ্ন পাইছো তেতিয়া হলে টোটাল মই কিমান টকা পালো 17000 rupees by investing how much rupees 10000 মই 10000 ত 7000 যে আৰ্ন কৰি পেলালো তেতিয়া হলে মোৰ ৰেট অফ ৰিটাৰ্ন ইন a year is how much 70% now see কোনোবা বেংক কোনোবা ফাইনান্সিয়াল ইনষ্টিটিউচনে মোক 70% অৰ ইন্টাৰেষ্ট পে কৰিবনে ডেফিনেটলি নকৰে গতিকে since my rate of interest is pretty high যেটো মই জানিছো যে অন্যই ললে মোক 2% 3% 10% maximum 20% অৰ ইন্টাৰেষ্ট দিলে হেতেন এইজন মানুহে বা তুমি মোক 70% অৰ দি পেলালা গতিকে এতিয়া তোমাক যদি মই 5000 অৰ ডিসকাউন্টও দিছো তেতিয়া হলে I'm not a loser মই কিন্তু এতিয়া এনেকুৱা ক্ষেত্ৰত লোকসান ভৰা নাই এইটো কেস কেতিয়াবা কেতিয়াবা কোম্পানীৰ ক্ষেত্ৰতো হ'ব পাৰে কোম্পানীয়ে যদি হে ৰেট অফ ইন্টাৰেষ্ট against that debenture is pretty higher than the prevailing market rate তেতিয়া হলে issued at a premium হ'ব পাৰে আৰু at par redemption হ'ব পাৰে তো এই সিচুৱেচনটোক আমি কি বুলি কম উভতি গৈছো মই ডিবেঞ্চাৰৰ সেই এক্সাম্পলটো লৈকে আৰু ডিবেঞ্চাৰৰ কেছটোত কৈ আছো gold ring of rupees 20000 keep as mortgage বন্ধক হিচাপত 20000 ৰ gold ring টো থৈছো আনিছো মই 22000 তো 2000 rupees মই বেছিকৈ আনিছো তেতিয়া হলে হেইটো কোৱা হ'ব issued at premium issue condition কৈ আছো issued at premium of rupees how much 2000 rupees but since ঘুৰাই দিয়াৰ টাইমত মই 20000 এ ঘুৰাই দিম তেতিয়া হলে এইটো কো ৰিডামশন এট কি বুলি কবা এট পাৰ তো দুটা সিচুৱেচন এই বুলি মাতিম মই issued at par redeemable at par second to issued at a premium redeemable again at par next move on to number 3
অলৰেডি কোৱা সিচুৱেশ্যন দুটা ইউজ হৈ গ'ল পাৰ আৰু প্ৰিমিয়াম দেন ডেফিনেটলি এইবাৰটো আহিব ডিসকাউন্ট যেটো প্ৰিটি ৰিয়েলিস্টিক লাগিব তোমালোকৰ এইটো তোমালোকে নুবুজা যেন ফিল নহব 20,000 ৰ গোল্ড ৰিংটো মই বন্ধকত থৈছো কিন্তু মই ধাৰ কৰিছো 15,000 rupees so যেটো মোৰ capacity of borrowing আছিলে তাত 5,000 rupees টো মই কমকৈ সেটেল কৰিছো so এইটো কোৱা হ'ব issued at a discount of how much of 5,000 because the face value was rupees 20,000 আৰু মই borrow কৰিছো ধাৰ কৰিছো কিমান টকা 15,000 so ইয়াতে discount on issue will be how much 5,000 rupees but I promised to return 20,000 at the time of taking my ring back more angotito moi ubotai luar time on moi kiman toka dim buli promise korisu again 20,000 which is equal to the face value of that gold ring so eto situation ko ki buli koa hobo issued at a discount but redemption or redeemable at par to ami yate total tinita situation learn korilu first to kobo issued at par redeemable at par next to koisu issued at a premium redeemable at par number 3 to koisu issued at a discount redeemable at par 18 ita situation ami first group ot rakhim eikhinik moi tumalokak monot koribole dim as group A aru order to monot rakhiba মাজৰ পৰা হুদিলে একো কথা নাই জাস্ট টু ৰিকল দা থিংস গোটেই বস্তুবোৰ মনত পেলাবৰ কাৰণে তোমালোকে এই অৰ্ডাৰটো ফলো কৰিবা পাৰ প্ৰিমিয়াম ডিসকাউন্ট মই এনে কোনো যে ডিসকাউন্টটো আগতে কৰিব নোৱাৰি পাৰি তাত কোনো কানেকচন নাই এটাৰ লগত আনটো মাত্ৰ তোমালোকক ৰিকল কৰিবলৈ এক্সাম হলত বহি যাতে তোমালোকে চকু বন্ধ কৰিলেও দেখা পোৱা যে পাৰ মই প্ৰথমতে কৰো প্ৰিমিয়াম মই মাজত কৰো ডিসকাউন্ট মই তাৰ তলত কৰো জাস্ট ফলো দিস ইনস্ট্ৰাকচন ইউ ডোন্ট নীড টু ফলো এনি কাইন্ড অফ বুকস for this part মই এটো কব খোজা নাই যে বুক ৰাইটাৰ অথৰ কেইজনক মই ওপৰত বেছি কৰিবলৈ কৈছো নেকি নহয় that is not my target is তোমাৰ এক্সামৰ কোৱেশ্চনটো যাতে সলভ হয় by anyhow that's the thing যদি বলিউডৰ মুভি এটা সং তোমালকে মনত কৰিব এটা আনসাৰ মনত কৰিব পাৰিছা that's fine because তুমি আনসাৰটো ওপৰত হে মাৰ্কস পাবা কি কথাৰে তাক মনত ৰাখিছা হেতু এক্সপ্লেইন কৰিব নালাগে নহয় so that's the thing এতিয়া গ্ৰুপ বি আকৌ তিনিটা সিচুৱেচন মই কৰিম এইখিনিটো চেঞ্জই নকৰো প্ৰায় ইয়াতেহে মই কিবা এটা চেঞ্জেস আনিম বাট ষ্টিল মই ইয়াতে এডিট কৰিবলৈ নাযাও কমপ্লিকেটেড লাগিব গোটেইবোৰ কথা আকৌ এবাৰ লিখিম so see how I'm going to write all this stuff number serial কৰি গৈ থাকিম তিনটা হৈ গল এতিয়া মই আকৌ number 4 ৰ পৰা start কৰিম number 4 same thing 20,000 rupees borrow korilu against that same gold ring with a promise to return 22,000 at the time of taking my gold ring back মই হুনৰ আঙুঠিটো ঘুৰাই অনাৰ টাইমত মই কিমান টকা দিম বুলি কলো 22,000 দিম বুলি কলো তেতিয়া হলে এই সিচুৱেচনটো কোৱা হ'ব issued at par but redemption or redeemable at a premium because face value was how much face value was rupees 20,000 rupees আৰু মই ঘুৰাই দিয়াৰ টাইমত ঘুৰাই দিম কিমান টকা 22,000 rupees which is 2,000 more than the amount I borrowed যিমান টকা ধাৰ কৰিছিলো তাতকৈ 2,000 টকা বেছি কৈ দিম আৰু বাৰে বাৰে কৈছো always compare these things with this figure এইটো ফিগাৰ লগত ফিগাৰ মানে face value লগত তোমালোকে কম্পেয়াৰ কৰিবা কিমান টকা লৈছো কিমান তাৰ লগত নহয় এটো লুৱাটোহে বুজাই আছো আৰু এইটো ঘুৰাই দিয়া বুজাই আছো এইটোহে একচুয়াল ভ্যালুৰ কথা কৈছো ক্লিয়াৰ এটো কোৱা হ'ব issued at par redeemable at premium number 5 situation number 5 suppose I'm taking rupees 22,000 against that gold ring 22,000 টকা লৈছো আৰু ঘুৰাইও দিম আকৌ 22,000 টকা না তোমালোকৰ মনত এনেকুৱা ভাব আহিব এইটো সিচুৱেচন আকো অলপমান আগতে পোৱা প্ৰথমটোৰ নিচিনাচোন মিলি গল যিমান লৈছো হিমানে ঘুৰাইছো সো এটোটো হ'ব লাগিছিল issued at par but galat it's not correct কিয় মই অলপমান আগতে কৈছো you need to compare this figure with this figure face value is how much 20,000 মই লৈছো কিমান টকা 22,000 so এটো কি বুলি কম issued at premium
issued at premium. Khurai diar time of 22,000 rupees disu. Compare this 22,000 with this face value. How much? 22,000, which is 2,000 more than the face value. So of course, etu ki boli kom ami premium of redemption. Do you follow my point? Ako ebar repeat kori disu. Always compare the amount you return, the amount you take with the face value of the things you keep as mortgage. Mortgage hisabe jitu bostu rakhisa tar face value logot compare kora. তেতিয়াহে তোমালোকে বেছি নে কম দিছা হেখিনি কথা গম পাবা ইভেন মই যদি এনে কই কওঁ এটো 22,000 নহয় এটো যদি মই 20,500 বুলিও কওঁ তেতিয়া হলেও এটো কি বুলি কম মই issued at a premium because 22,000 is greater than 20,000 face value koi dangor 2000 toka gotike etuk to issued at a premium kome এইটো 500 rupees greater than the face value so এইটুকো মই প্রিমিয়াম বুলিয়ে কম তুমি এইটোৰ লগত এইটো ভুলটো কম্পেয়াৰ নকৰিবা ক্লিয়াৰ দ্যাট মাচ বাৰে বাৰে কৈছো so এইটো সিচুৱেচনত কোৱা হ'ব issued at a premium redemption also at a premium এটো মই আকৌ 22,000 এ ৰাখিলো এক্সাম্পল কেইটাৰ ফিগাৰ কেইটাও তোমালোকৰ যাতে মনত বহি যায় if you learn things in this way এনেকুৱা নহয় মই প্ৰায় এটা কথা কওঁ every single time I want to present the same example it is not I'm lacking out of any further example মই বেলেগ উদাহৰণ দিব নোৱাৰো বাবে একেটাকে ৰিপিট কৰো নহয় তেনেকুৱা repetition of even example যদি হয় তেতিয়া হলে তোমালোকে exam হলত বহিও হয়তো মোৰ মেইন টপিকটো মনত নপৰিলেও exampleটো মনত পৰিব that is why I want to keep every examples same for the each and every students or every session প্ৰত্যেকটো সেশনত মই একে ৰাখিবলৈ ট্ৰাই কৰো that's the trick in my opinion so এইটো situation of কম আমি issued at a premium redemption also at a premium next number 6 suppose I'm taking rupees 15,000 against this gold ring which is less than the face value so it will be called issued at discount of rupees how much 5,000 less than this with a promise to return 22,000 at the time of taking my gold ring back moi onor anguthitu ghurai loar time ot moi 22,000 dim which is greater than this face value so of course etu ami ki boli kom redemption at a premium so etu ami matote eneke mati issued at a discount redemption or redeemable at a premium so এইখিনি গোটেইখিনিক লগ লগাই মই কম গ্ৰুপ বি ইয়াতো মই তিনটা সিচুৱেচন ৰাখিছো ৰিকল কৰিছো এবাৰ issued at par redemption at premium issued at premium redemption at premium issued at a discount redemption at a premium ইয়াতো মই হেই অলপ আগতে কোৱা অৰ্ডাৰটো মেইনটেইন কৰিছো par premium discount ইয়াতো মই সেকেন্ড এইটো গ্ৰুপ বি মানে সেকেন্ড ইয়াতে কি আনিছো প্ৰিমিয়াম ইয়াৰ আগৰটো কি আছিল ৰিডামশন এট পাৰ আছিল তো অফ কোৰ্স অলপমান গেছ কৰা এইবাৰ গ্ৰুপ সি আনিম আকৌ তিনটা জাৰ্নাল এন্ট্ৰি ইয়াতে মই ডিসকাউন্ট এটা আনিম আৰু ইয়াতে পাৰ প্ৰিমিয়াম আৰু ডিসকাউন্ট একে থাকিবলৈ দিম তো সি এইবাৰ মই গ্ৰুপ সি কেটা আকৌ দেখুৱাই দিছো by taking the same example মানে value মই একে ৰাখিম এটো হ'ব number 7 group C number 1 suppose you borrowed rupees 20,000 against that gold ring since the face value and the amount to be take is same so it of course comma me at par with a promise to return 15,000 at the time of taking gold ring back so yate discount ase of rupees how much 5,000 because face value is 20,000 অলপ আগতে কৈছিলো এটো যদিও তোমালোকৰ নন ৰিয়েলিস্টিক লাগে লওতে মই 20,000 লৈ উভতাই দিয়াৰ টাইমত যদি 5,000 টকা কম কৈ দিউ বুলি প্ৰমিস কৰিছো তেতিয়ালে কোনেনো মোক টকা ধাৰ লৈ দিব আহিব তেতিয়া হলে আকৌ মনত কৰিবা মই 10,000 টকা ধাৰ কৰাৰ এক্সাম্পল যেটো দিছো হেইটো
একদম বেসিক লজিক এটো আদার থিংসও থাকিব পাৰে বাট বেসিক লজিক এটো হ'ব পাৰে যত মার্কেট রেট অফ ইন্টারেস্টত কে স্পেসিফিক ডিবেঞ্চাৰ বা এই লোনটোৰ এগেইনষ্টে পোৱা বা দিয়া রেট অফ ইন্টারেস্ট বেছি হয় তেতিয়া হলে হয়তো এইটো কন্ডিশনতো লেন্ডাৰ জনে অফাৰটো একসেপ্ট কৰিব পাৰি যেটো ৰিয়েলিস্টিক বুকস অফ একাউন্টছত এনে ধৰণৰ সার্কামস্টেন্স আছে গতিকে এইটোক আমি নন ৰিয়েলিস্টিক বুলি আৰ্গুমেন্ট কৰাৰ কোনো দৰকাৰ নাই এনেকুৱা থিংসও পসিবল হ'ব পাৰি তো এইটোক আমি কম issued at par redemption at a discount number 8 taking rupees 22,000 against that gold ring of rupees 20,000 which implies issued at a premium of rupees 2,000 but at the time of returning I promise to pay or repay 15,000 again আকৌ মই promise কৰিছো 15,000 ঘূৰাই দিম তেতিয়া হলে এইটো পাব issued at a premium redemption at a discount of rupees 5,000 and the number 9 the last one I'm taking rupees say 15,000 against that gold ring so there is a discount of rupees 5,000 with a promise to return 15,000 again অকমান আগতে মই এনেকুৱা সিচুৱেচন এটা ক্ৰিয়েট কৰিছিলো যত তোমালোকৰ কম্পাৰিজন প্ৰথমতে এটুৰ লগত এটুৰ হয় which is wrong এটুটো at par যেন লাগে লৈছিলো 15,000 উভতাই দিম 15,000 so it seems like issued at par redemption also par but it is not I am taking 15,000 compare this 15,000 with this 20,000 face value which is 5,000 less than the face value so it is a situation of issue at a discount and at the time of returning I am returning rupees 15,000 which is again less than the face value so it is also termed as discount so this situation will be called issued at a discount redemption also at a discount এনেকুৱা circumstance company এটা abnormal profit gain কৰে যেটো capital reserve নামৰ এটা একাউন্টলৈকে ট্ৰান্সফাৰ কৰি থব লাগে এটো মই ইয়াৰ পিছৰ ফেজটো বুজাম কিন্তু এইখিনি এই তিনিটা circumstanceক মই ৰাখিম গ্ৰুপ C বুলি that means the third group order to একে ৰাখিছো এইফালেও par premium discount আৰু এইফালে এইবাৰ আনিছো মই discount কাৰণ A গ্ৰুপত ৰাখিছিলো redemption at par B গ্ৰুপত ৰাখিলো redemption at premium আৰু C গ্ৰুপত ৰাখিলো redemption at a discount এইকেইটাক আমি এনেকৈ ৰিকল কৰিব পাৰো debenture issued at par redemption at a discount issued at premium redemption at a discount issued at a discount redemption again at a discount so a total not a situation group tinita koi ami monot rakhim journals bureau trikor kotha je koisu hey journal keitao moi repeat hua entry আকৌ বাৰে বাৰে সেই এন্ট্ৰি টু লাৰ্ন কৰিব যাতে না লাগে তেনে কৈ টাক সিস্টেমেটিক্যালি মিলাই লম সো এইখিনি আছিল টেকনিক্যাল কথা জানিবলগিয়া ইয়াৰ পিছৰ ফেজত মই তোমালোকক দেখুৱাই আছো কোন কেইটা স্পেসিফিক একাউন্ট আমি ইয়াতে ইউজ কৰিম টোটাল 7টা একাউন্টৰ নাম আমি মনত ৰাখিলে হ'ব সেই 7টা একাউন্টৰ থ্ৰুত ইস্যু হৈ যাব আৰু ৰিডেম্পশন হৈ যাব এই গোটেই 9টা সার্কামস্টেন্সৰ একাউন্ট কেইটা কোনটো কি পারপাসত আৰু কেইবাৰ ইউজ হ'ব সেই বিষয়ে তোমালোকক এখন লিষ্ট টাইপত মই বনাই দিম আৰু তাৰ পাছতহে মই জাৰ্নেল এন্ট্ৰি কেইটা ফৰ্ম কৰিবলৈ তোমালোকক দেখুৱাই দিম আই হোপ এইখিনিলৈকে তোমালোকে ঠিকে বুজি আছা লগতে মই অকমান জাস্ট লাইট কৰিবৰ কাৰণে কথাটো কৈ দিছো ইয়াতে কৰবাত মই তোমালোকৰ মোৰ WhatsApp নাম্বাৰটো দি দিম যদি ডাইৰেক্টলি কমেন্ট কৰিবলৈ দিগদাৰ পোৱা ফিল ফ্ৰী টু টেক্সট মি কোনখিনি কথা তোমালোকক আকৌ ৰিপিট কৰি দিব লাগে সেইখিনি মই তোমালোকক বুজাই দিম পাছলৈ হাসি নথবা কাৰণ এক্সামলৈ আমাৰ বেছি দিন সময় নাই এইখিনি সময় ট্ৰাই কৰিবা ইফ ইউ ইনভেস্ট দিস 1 hour or half an hour try to learn everything within this time ইয়াতে লাৰ্ন কৰি আকৌ বুকখন ফলো কৰিম ডোন্ট ডু দ্যাট হেতু কৰিলে তোমালোকৰ একেটা কাম ডাবল কৰি আছা time basically spend hobo effort khini tate gusi jabo to try to learn the thing entirely from this class or from these books jitu follow kora hetue tumaloke 100% use koribole try koriba jate tumalokor time khini less consume hoy ঠিক আছে so next মই tumalokok dekhai asu kun keita accounts ami ki purpose ot use korim so right ami total 7 different type of accounts yat use korim একাউন্টৰ দুই এটা নাম খুব দীঘল তিনিটা চাৰিটা মান ওয়ার্ড লগ লাগি এটা স্টেটমেন্ট ফ্রেম কৰিব কিন্তু গোটেইখিনি তোমালোকে লাৰ্ন স্টেপ বাই স্টেপ মনত কৰিব লাগিব হেইকেটা একাউন্ট কি মই
একমূৰৰ পৰা ইউজ কৰি দেখুৱাই দিম তোমালোকক ফাৰ্স্ট আমি ইউজ কৰিম বেংক একাউণ্ট বেংক একাউণ্ট দুবাৰ ইউজ হ'ব কেতিয়া প্ৰথম যেতিয়া টকা ধাৰ কৰিম হাতলৈ টকা আহিব অফ কোৰ্স বেংকত থ্ৰুত আহিব কোম্পানী উইল কালেক্ট দ্য মানি ভায়া এ ডিমেট একাউণ্ট গতিকে কোম্পানী একাউণ্টত টকা বাঢ়িব গতিকে বেংক একাউণ্ট আমি ইউজ কৰিম প্ৰথমবাৰ যেতিয়া টকা হাতলৈ আহিব যেতিয়া ধাৰ কৰিম আমি তেতিয়া আৰু যেতিয়া ৰিটাৰ্ণ কৰিম তেতিয়া এগেইন বেংক বেলেন্স পৰাই মাইনাস হ'ব গতিকে বেংক একাউণ্ট ইজ গোইং টু বি ইউজ টুৱাইস দুবাৰ ইউজ হ'ব ফৰ ইস্যু এণ্ড ফৰ ৰিডামশ্যন নেক্সট একাউণ্ট আমি ইউজ কৰিম the debenture account বহুত ডিপ হৈ যাব মই নেচাৰ কেইটাও তোমালোকক ক'ব পাৰো যিকেইটা ইজিলি লাৰ্ন কৰিব পাৰা সেইকেইটা তোমালোকে মনত কৰিবা এইচএছ ফাৰ্ষ্ট ইয়াৰৰ ক্লাছলৈকে মই ব্যাকৱাৰ্ড গৈ পিনি তোমালোকক নেচাৰ কেইটাৰ কথা কৈ দিম বাট ৰিলেক্স ইফ ইউ কান্ট ৰিমেম্বাৰ দ্য নেচাৰ অফ দিছ একাউণ্ট দেন ষ্টিল ইটছ ফাইন তোমালোকে খালি এন্ট্ৰিটো ডেবিট হ'ব নে ক্ৰেডিট হ'ব মনত কৰিলেও কাম চলি যাব এতিয়াৰ বাবে পিছলৈ টাইম পাবা এইবোৰ বস্তু আকৌ এবাৰ কিন্তু লাৰ্ন কৰি থবা বিকজ উইদাউট নয়িং দ্য লজিক বিহাইণ্ড দ্য থিং তোমালোকে বেছি দীঘলীয়া সময়ৰ কাৰণে কথাবোৰ মনত ৰাখিব নোৱাৰিবা সো দ্যাট ইজ হোৱাই শৰ্ট ৰানৰ কাৰণে ইটস ওকে যদি তোমালোকে লাইক এ প্যাৰট লাৰ্ন কৰিছা বাট ইফ ইউ ৱান্ট টু নো দ্য থিংছ বিহাইণ্ড দ্যাট তেতিয়া হলে ইউ নিড টু নো দ্য লজিক অলসো তেতিয়া তোমালোকে লজিকটো জানিব লাগিব সো ফাৰ্স্ট মই এবাৰ কৈ দিছো ৰাইট সো বিং এ ষ্টুডেন্ট অফ কমাৰ্চ মোৰ ক্ষেত্ৰত লজিকটো তোমালোকক নকলে ইনকমপ্লিট কৰা যেন লাগে দ্যাট ইজ হোৱাই আই এম গোইং টু express the logic also bank account or bank balance is an asset right assets increase যেতিয়া হ'ব যেতিয়া টকা ধাৰ কৰিম টকা মই ধাৰ কৰি আনিছো earn কৰি আনিছো চুৰ কৰি আনিছো matterless টকা আহিছে তো যদি আহিছে assets increase হৈছে so bank account will be debited right যেতিয়া টকাখিনি ঘূৰাই দিম bank balance কমিব asset decrease হলে credit কৰিব লাগে এইখিনি আমি HS first year types of accounts and rules of debit and credit modern accounting rules এইখিনি পঢ়ি আহিছো debenture is a liability ঋণ ধাৰ লোন লৈছো তেতিয়ালে it's a liability asset or উল্টা তো liability যেতিয়া বাঢ়িব তেতিয়া তাক ক্ৰেডিট কৰিম liability যেতিয়া কমিব তেতিয়া তাক ডেবিট কৰিম গতিকে ইয়াক দুবাৰ যে ইউজ কৰিম এবাৰ কৰবাত debenture account ডেবিট হ'ব এবাৰ কৰবাত debenture account ক্ৰেডিট হ'ব similarly bank account এবাৰ ডেবিট হ'ব টকাখিনি লোৱাৰ টাইমত উভতাই দিয়াৰ টাইমত bank account ক্ৰেডিট হ'ব গোল নেক্সট এই দুটা একাউন্ট আমি দুবাৰ ইউজ কৰিম two times next number 3 it's a pretty familiar account securities premium account if you learn accounting for share capital তেতিয়া হলে তোমালোকে এই একাউন্টটো ইউজ কৰিবলৈ শিকিছা if these shares are issued at a price higher than its face value then it is called issue of shares at a premium similarly অকমান আগতে কলো debentures can also be issued at a price higher than its face value লিখা দামতকে বেছি দামত ইস্যু কৰিব পাৰি যদি পাৰি তেতিয়া হলে the additional money received against each debenture have to save in a different account that account is called securities premium account এই একাউন্টটো আমি এবাৰ ইউজ কৰিম once আৰু কেতিয়া যেতিয়া ডিবেঞ্চাৰবোৰ প্ৰিমিয়ামত ইস্যু কৰা হ'ব সেই প্ৰিমিয়াম বা এক্সট্ৰা মানিখিনি ট্ৰেজাৰ কৰিবৰ কাৰণে এই একাউন্টটো ইউজ হ'ব ক্লিয়াৰ এটো মনত ৰাখিবা নেক্সট এটোৰ অপজিটটো কম এতিয়া তোমালোকৰ মাইন্ডত আহিবই ইয়াৰ আগতে যিহেতু কথাখিনি তোমালোকক ক্লিয়াৰলি কৈছো লওতে কেতিয়াবা বেছি টকা ল ঘুৰাই দিয়াৰ টাইমতো বেছিকে টকা দিও কেতিয়াবা that means redemption may also be possible at a premium তেতিয়া এই একাউন্টটোকে আমি ক্ৰেডিট কৰি দিম জানো যেনেকে ডিবেঞ্চাৰ এবাৰ ডেবিট এবাৰ ক্ৰেডিট বেংক এবাৰ ডেবিট এবাৰ ক্ৰেডিট সিকিউৰিটিজ প্ৰিমিয়াম এবাৰ ক্ৰেডিট আনবাৰ ডেবিট এনেকুৱা ৰুলস আছে নেকি নাই তেনেকুৱা সিকিউৰিটিজ প্ৰিমিয়াম একাউন্টটো আমি যেতিয়া সেইকাৰণে এবাৰ ইউজ হ'ব বুলি কৈছো ইস্যু কৰাৰ টাইমতহে এই একাউন্টটো ইউজ হ'ব যেতিয়া আমি ৰিডামশ্যনত প্ৰিমিয়াম দিম তেতিয়া একাউন্ট ইউজ হ'ব প্ৰিমিয়াম on redemption of debenture account
বহুত দীঘল নামটো তিনিটা মেইন ওয়ার্ড ইউজ হৈছে কিন্তু তোমালোকে তেনেকৈ মনত ৰাখিব লাগিব বহুতে ইনকমপ্লিট কৈ লিখে ডিউ টু লেজিনেস ডিউ টু ৰানিং আউট অফ টাইম whereas তোমালোকে এজনে হেজনৰ ফালে চাই বহুত টাইম ওয়েস্ট কৰি পেলোৱা কিন্তু সেন্টেন্সটো লিখিলে হেজেন তোমালোকৰ বহুত টাইম খৰচ হয় তেনেকুৱা ফিল কৰা বাট মই তোমালোকক ওয়ার্ন কৰিছো অকল প্ৰিমিয়াম একাউন্ট লিখি থৈ আহিলে ইনকমপ্লিট মিনিংলেস সেন্টেন্স একো মিনিং এনুলাইটাৰ প্ৰিমিয়াম মানে ইনষ্টলমেন্ট তো কিহৰ ইনষ্টলমেন্ট মই সুধিম নহয় তেতিয়া তুমি মোক আৰু অলপমান আগুৱাই কলা ৰিডামশন মানে ৰিপেমেন্ট পৰিশোধ কিহৰ পৰিশোধ কৰিছা আকৌ সুধিম নহয় তেতিয়া আকৌ উত্তৰ দিব লাগিবচোন কিহৰ ডিবেঞ্চাৰৰ কোটে সেন্টেন্সটোৰ মিনিং কি ঋণপত্ৰ পৰিশোধত প্ৰদান কৰা অধিহাৰ তেতিয়া হলে তোমালোকে এই প্ৰিপজিশন দুটা এড কৰি এটা সেন্টেন্স বনাব লাগিব প্ৰিমিয়াম অন ৰিডামশন অফ ডিবেঞ্চাৰ্স then it will express your intention why you write this account you use কৰিছা তেতিয়াহে ই তাৰ মেইন মিনিংটো প্ৰেজেন্ট কৰিব পাৰিব সো অকল প্ৰিমিয়াম একাউন্ট নহব প্ৰিমিয়াম অন ৰিডামশন একাউন্ট নহব প্ৰিমিয়াম অন ৰিডামশন অফ ডিবেঞ্চাৰ একাউন্ট কমপ্লিট লিখিব লাগিব ৰাইট সো এইটো একাউন্ট কেতিয়া ইউজ হ'ব এটো এবাৰে ইউজ হ'ব কিন্তু কেতিয়া যেতিয়া ডিবেঞ্চাৰ বুৰৰ ৰিডামশন হ'ব আৰু ৰিডামশনত আমি প্ৰিমিয়াম দিম এইটো লোৱা প্ৰিমিয়াম এইটো হৈছে উভতাই দিয়াৰ প্ৰিমিয়াম সেইকাৰণে দুয়োটা মই একেলগে লিখি দিলো ক্লিয়াৰ চাৰিটা গোল নেক্সট প্ৰিমিয়াম অন ৰিডামশন উভতাই দিয়া নাই দিম ধাৰ কৰিবলৈ যেতিয়া গৈছো তেতিয়াই মানুহজনক কনভিন্স কৰিবৰ কাৰণে কৈছো যে আপুনি মোক আজি টকা দিয়ক নিশ্চিন্ত হোক আপোনাক ঘূৰাই দিমে ঘূৰাই দিয়াৰ টাইমত যিমান ললো তাতকৈ বেছি দিম কনভিন্স কৰিবৰ কাৰণে তেতিয়াহলে মই লাইবিলিটিটো কেতিয়াই জেনাৰেট কৰিম যেতিয়া টকা ধাৰ কৰিবলৈ গৈছো তেতিয়াইতো জেনাৰেট হৈছে দিয়াৰ টাইমত অকস্মাতে তেওঁক বেছি দিবলৈ নাযাও যেতিয়া লৈ আছো at the time of borrowing the money I am giving the promise that means I am creating my liability before actually happened যেতিয়া ঘটিব তাৰ আগতেই মই liability to create কৰিছো that is why you need to create another account which is called loss on issue of debenture account again it's a pretty long statement অকমান আগতে যেনে কৈ কৈছিলো হেইটোৰ নিচিনা ইয়াতো মই দুটা প্ৰিপজিশন এড কৰি তিনিটা ওয়াৰ্ড লগাই দিছো অকল লস একাউন্ট নহব লস অন ইস্যু একাউন্ট নহব ইস্যু কিহৰ তাকো সুধিম লস কিহৰ তাকো সুধিম গতিকে তোমালোকে কমপ্লিট কৰিব লাগিব ঋণপত্ৰ বিতৰণতে হোৱা লোকচান ক্লিয়াৰ এতিয়া তোমালোকে খুজিবা এইটো কেইবাৰ ব্যৱহাৰ কৰিম এইটো ব্যৱহাৰ কৰিম একাউন্ট আমি 2 টাইমস দুবাৰ ব্যৱহাৰ কৰিম কেতিয়া এবাৰ যেতিয়া আমি প্ৰিমিয়ামত ৰিডামশন কৰিম বুলি প্ৰমিস কৰিম তেতিয়া যদিহে আমি উভতাই দিয়াৰ টাইমত বেছি টকা দিউ বুলি কম নিজে অনুমান কৰাচোন অকমান আগতে লিখিছিলো মই মোৰ গোল্ড ৰিংটো 20000 ৰ কাৰোবাৰ তাত থৈছো আৰু সেই গোল্ড ৰিংটোৱে মই উলিয়াই অনাৰ টাইমত তেওঁক 22000 দিব লগা হৈছে এতিয়ালে 2000 rupees is my loss হয়তো মোক যিখিনি সময়ত ফাইনান্সিয়াল এসিস্টেন্সৰ দৰকাৰ আছিল সেই সিচুৱেশনটোৰ কোনোবাই এডভান্টেজ লৈ ললে আজি মোক তেওঁ দিও বুলি ক'লে আৰু পিছত তেওঁ মোৰ পৰা সেই ঋণটো উভতাই দিয়াৰ নামত 2000 টকা এক্সট্ৰা কৈ ললে মাজৰ পিৰিয়ড খিনিতো ইন্টাৰেষ্ট ললেয়ে আকৌ মোক প্ৰিন্সিপাল এমাউন্টটো ঘূৰাই দিয়াৰ টাইমত আকৌ এডিশনাল 2000 মোৰ পৰা চাৰ্জ কৰিলে সো ইটস এ পিউৰ লস এটো কিনো মই লোকসান বুলি বিবেচনা কৰিব লাগিব সো এবাৰটো ইউজ হ'ব যেতিয়া মই প্ৰিমিয়াম অন ৰিডামশন ডিউ বুলি প্ৰমিস কৰিম তেতিয়াই জেনাৰেট হ'ব এটা লস নেক্সট কেতিয়া ইউজ হ'ব হেতু মই এটা একাউন্টৰ নাম লিখাৰ পাছত অটোমেটিক্যালি তোমালোকৰ ক্লিয়াৰ হ'ব যেনেকৈ প্ৰিমিয়াম অন ইস্যু থাকে তেনেকৈ ডিসকাউন্ট অন ইস্যু অফ ডিবেঞ্চাৰটো থাকে না থাকে ডিবেঞ্চাৰবোৰ ইস্যু কৰাৰ টাইমত লিখা দামতকৈ যদি কম দামত ইস্যু কৰি আছো তেতিয়া হলে কি কৰিলো ডিসকাউন্ট এলাউ কৰিছো ডিসকাউন্ট দিছো তেনেকৈ 20000 ৰ গোল্ড ৰিংটো বন্ধকত থৈছো কিন্তু মই ধাৰ কৰিছো 15000 টকা তাৰ মানে 5000 টকা মই মোৰ যেটো অপৰচুনিটি আছিল অফ borrowing 20000 rupees that 5000 rupees মই কমকৈ একসেপ্ট কৰিছো so that 5000 is to be termed as discount on issue
it's a loss, is not it? মই মোৰ 10 টকাৰ বস্তুটো 9 টকাত সেল কৰিলে এটকাটো লস হ'ব নহয় সেই লসটোক আমি কওঁ ডিসকাউন্ট অন ইস্যু অফ ডিবেঞ্চাৰ এগেইন এই তিনিটা লং স্টেটমেন্টক মই একেলগে লিখিছো ইয়াতো মই দুটা প্ৰিপজিশনেৰে তিনটা ওয়াৰ্ডক লগ লগাইছো ৰাইট এটুক যদি অকল ডিসকাউন্ট কিহৰ কি সেল কৰিছিলো তাৰ পিছত তুমি কবা যে সেল নহয় ইস্যু কৰিছিলো কি ইস্যু কৰিছিলা শেয়াৰছ নে ডিবেঞ্চাৰ ইস্যু কৰিছিলা গতিকে গোটেইকেইটা ওয়াৰ্ড মেনশন কৰাৰ পাছতহে একাউন্টটোৱে ফুল মিনিং এটা এক্সপ্ৰেছ কৰিব এটো ইউজ হ'ব এবাৰ কেতিয়া যেতিয়া আমি ইস্যু ডিসকাউন্টত কৰিম ডিসকাউন্টত ইস্যু কৰিলে যি লস হ'ব সেই লস খিনিও আমি এইটো একাউন্টত লিখিম সেই কাৰণে লস অন ইস্যু অফ ডিবেঞ্চাৰ একাউন্ট টু টাইমছ ইউজ হয় এবাৰ প্ৰিমিয়াম অন ৰিডামশনত আৰু এবাৰ ডিসকাউন্ট অন ইস্যুড তো ইয়াতে আমি ছটা একাউন্ট ইউজ কৰিলো নাম্বাৰ 7 the last one sometimes if debenture are redeemed at a price lesser than its face value which is termed as redemption at a discount the discount is kind of profit but this is not a regular profit that is why company cannot distribute this amount among the among the shareholders as dividend not even company can use this money as capital that is why company will have to transfer this money into a special account which is called capital reserve later the company can utilize this money when the company's act provided to use this money মানে companies আইনত এই টকাখিনি যত ব্যৱহাৰ কৰিবৰ কাৰণে এলাউ কৰা হ'ব তাতহে এই টকাখিনি ইউজ কৰিব পাৰিব but before that company will have to keep this money into this special account অকমান আগতেই কৈছিলো যদি তোমালোকে accounting for share capital ভালকৈ শিকিছা তেতিয়া হলে after forfeiture of the shares if company reissue the shares reissued the profit hoy hey profit kinio company will have to transfer to a specific account and that account is this capital reserve forfeiture folot jikhini labh hoy ei labh kinio teoloke ei account loke transfer kori thobo lage it is a capital nature reserve it's a liability kind of because reserve hole liability buli kom hoy so it's a kind of liability so gote kita moi ebar recall kori disu you need to remember these 7 accounting terms 7 terms or konobatu multiple time use hobo konobatu single time use hobo so prothomate koisu bank account two times use hobo at the time of taking the money and at the time of returning the money similarly debenture account will be used two times once when the money borrowed from the investors and second time when returned to the investor tetia ubhotai dibo tetia securities premium account is to be used when debenture are issued at a price higher than its face value jetia besi damot debenture bor issue koribo extra money is to be kept in this account additional toka khini ta joma rakhibo leibo premium on redemption of debenture account if the debenture are redeemed or return money more than the money borrowed jiman toka loisil tatkoi besi toka ghurai dile extra toka ei account tur para use hobo right so eito account tur ulota etu jodi credit hoy etu ki koriba janibo lagibo loss on issue of debenture account you need to use two times dubar use hobo ebar if redemptions at a premium and when debenture are issued at a discount so two times next discount on issue of debenture naam to tar meaning to ase when debenture are issued at a price lesser than its face value then the amount of difference between the face value and the market value is to be termed as discount and this discount is to be debited to discount on issue of debenture account debit credit or kotha bu moi pasoloi koi asu agote naam kita koi loisu aru capital reserve it will be used only once etu ebar use kora hobo ketia if company earn some non operating profit by redemption of debenture at discount redemption korar pholot jodi profit earn hoy tetia hole he khini likhi rakhibor karone ei account kon use kora hobo so these 7 type of accounts you need to remember ekita monot rakhibo libo so in your next phase you need to learn to form the entry to kenekoi form koribo pari he khini tumaloke janibo lagibo if you remember a basic skeleton of entry ei duta use kori issue korile aru redemption korile in a normal circumstance ki hobo lage heitu janile situation beleg holeo jeneke at par at premium at discount ji nohokyo after learning this basic entry bakibur entry automatically tumaloke
তাক এক্সিকিউট কৰিব পাৰিবা বা মডাৰেট কৰিব পাৰিবা আই হোপ এইখিনিলৈকে তোমালোকে ঠিকে বুজিছা আৰু বেছি দীঘল নকৰো জাৰ্নেল কেইটা মই সেকেন্ড ফেজত তোমালোকক বুজাম আৰ্লিয়াৰ মই এইখিনি কথা তোমালোকক অলৰেডি কৈ থৈছো যে বেছি দীঘল হলে মই দুটা পাৰ্টত তাক ডিভাইড কৰি দিম তোমালোকে এইখিনি এবাৰ ৰিভিজন কৰি লোৱা আৰু মোক মই ফিল ফ্ৰী টু কন্টাক্ট মি মোক কন্টাক্ট কৰা কোনো কথা নাই তোমালোকক বাকি কিবা ৰিভিজন আকৌ কৰাব লাগিলেও কৰাম বাট ইয়াৰ ইনকমপ্লিট পাৰ্টটো ইন ইয়োৰ নেক্সট ক্লাছ থ্যাংক ইউ সো মাচ সময়খিনি দিয়াৰ বাবে